নমস্কাৰ আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ বাবে লৈ আহিছোঁ বিশটা ইম্পৰ্টেণ্ট ডেইলি ইউজ চেণ্টেঞ্চেছ আজিৰে ভিডিঅ'টোত মই যিকেইটা চেণ্টেন্স ইনক্লুড কৰিছোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই আপোনালোকে ডেফিনেটলি জানিব পাৰিব এই চেণ্টেঞ্চবোৰ আমাৰ ডে' টু ডে' লাইফৰ বাবে কিমান গুৰুত্বপূৰ্ণ গতিকে মই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু প্ৰত্যেকটো চেণ্টেঞ্চৰ বিষয়ে শিকি লৈ আপোনালোকেও আপোনালোকৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব আৰু যদি আপোনালোকৰ মাজৰ কোনো লাৰ্ণাৰ্চে অনলাইন মাধ্যমৰ জৰিয়তে মোৰ সৈতে প্ৰেক্টিছৰ মাধ্যমেৰে কোনো নোট মুখস্থ নকৰাকৈ স্প'কেন ইংলিছৰ লগতে ইংলিছ গ্ৰামাৰ শিকিব বিচাৰে তেতিয়াহ'লে স্ক্ৰীণত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰিব পাৰে অহা ছেপ্টেম্বৰ মাহৰ পৰা ৰাতি ন বজাত এটা অনলাইন বেটছ ষ্টাৰ্ট হ'বগৈ আছে আপোনালোকে সেই ক্লাছটোতো এনৰল হ'ব পাৰে চ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আমাৰ ডে' টু ডে' লাইফত কেতিয়াবা এনেধৰণৰ বাক্য কিছুমান কওঁ যে মই তাইৰ নামটো মনত পেলাব পৰা নাই মই তাইৰ নামটো মনত পেলাব পৰা নাই এনেধৰণৰ বাক্য যেতিয়া আমি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি ৰিমেম্বাৰ ৱৰ্ডটো ব্যৱহাৰ কৰোঁ আমি এই বাক্যটো এনেধৰণেও ক'ব পাৰোঁ যে আই কাণ্ট ৰিকল হাৰ নেম আই কাণ্ট ৰিকল হাৰ নেম মই তাইৰ নামটো মনত পেলাব পৰা নাই বুলি কওঁতে আমি বাক্যটোত আই কাণ্ট ৰিকল হাৰ নেম এনেধৰণেও ব্যৱহাৰ কৰিব পাৰোঁ ৰিকল মানে হ'ল মনত পেলোৱা ঠিক আছে নেক্সট এটা বাক্য চাওঁ নেক্সট বাক্যটো চাওঁ কি কৈছে আজি ৰাতি বৰষুণ হোৱাৰ সম্ভাৱনা আছে আজি ৰাতি বৰষুণ দিয়াৰ বা বৰষুণ হোৱাৰ সম্ভাৱনা আছে এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰোঁ এনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ ইট ইজ লাইকলি টু ৰেইন টু নাইট ইট ইজ লাইকলি টু ৰেইন টু নাইট আমি সম্ভাৱনাৰ বাবে লাইকলি টু এই ৱৰ্ডটো ব্যৱহাৰ কৰিব পাৰোঁ চ' আমি বাক্যটো ক'লো ইট ইজ লাইকলি টু ৰেইন টু নাইট ঠিক আছে নেক্সট এটা বাক্য চাওঁ নেক্সট বাক্যটো কি কৈছে মই ইংৰাজী ক'ব নোৱাৰা নিচিনাই মই ইংৰাজী ক'ব নোৱাৰা নিচিনাই এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত কওঁ মই ইংৰাজী ক'ব নজনাৰ নিচিনাই মই ইংৰাজী ক'ব নোৱাৰা নিচিনাই এনেধৰণে যেতিয়া আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্য ব্যৱহাৰ কৰিব লাগে হাৰ্ডলি চ' আমি কেনেদৰে ব্যৱহাৰ কৰিম এই বাক্যটো চাকি কৈছে মই ইংৰাজী ক'ব নজনাৰ নিচিনাই বা নোৱাৰাৰ নিচিনাই এনেধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো ক'ব পাৰোঁ আই কেন হাৰ্ডলি স্পীক ইংলিছ আই কেন হাৰ্ডলি স্পীক ইংলিছ মই ইংৰাজী ক'ব নোৱাৰাৰ নিচিনাই বা মোৰ ইংৰাজী ক'ব নজনা নিচিনাই এনেধৰণে আমি ক'ব পাৰোঁ ঠিক আছে নেক্সট এটা বাক্য চাওঁ নেক্সট বাক্যটো চাওক কি কৈছে মই মোবাইল মই মোৰ মোবাইল গেম খেলাৰ চখ নাই মোৰ মোবাইল গেম খেলাৰ চখ নাই এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰিব লগা হয় আমি কেতিয়াবা কওঁ যে মোৰ চাহ খোৱাৰ চখ নাই মোৰ মোবাইল গেম খেলাৰ চখ নাই মোৰ আমুকলৈ যোৱাৰ চখ নাই এনেধৰণে যেতিয়া আমি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ আই এম নট ফণ্ড অফ প্লেয়িং মোবাইল গেমছ আই এম নট ফণ্ড অফ প্লেয়িং মোবাইল গেমছ মই ভাল নাপাওঁ বা চখ নাই এনেধৰণে ক'বলৈ যাওঁতে আই এম নট ফণ্ড অফ ব্যৱহাৰ কৰিলোঁ ফণ্ড অফ মানে হ'ল ভাল পোৱা বা চখ ঠিক আছে নেক্সট এটা বাক্য চাওঁ নেক্সট বাক্যটো চাওক কি কৈছে ইয়াৰ মাজতে তাই সোমাই আহিছিল এই বাক্যটো চাওক কি ক'লে ইয়াৰ মাজতে তাই সোমাই আহিছিল এনেধৰণৰ বাক্যও আমি আমি আমাৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰিব লগা হয় ইয়াৰ মাজতে বুলি কওঁতে আমি এটা ফ্ৰেছ ব্যৱহাৰ কৰিব পাৰোঁ সেই ফ্ৰেছটো হ'ল ইন দ্য মিন টাইম ইন দ্য মিন টাইম তাৰ মাজতে তাই সোমাই আহিছিল বুলি কওঁতে আমি বাক্য বাক্যটো ক'ব পাৰোঁ ছিক্কেম ইন ইন দ্য মিন টাইম ছিক্কেম ইন ইয়াৰ মাজতে তাই সোমাই আহিছিল বা ইয়াৰ আমি কথা পাতি থাকোঁতে বা আমি কিবা এটা কৰি আছিলোঁ ইয়াৰ মাজতে তাই সোমাই আহিছিল বুলি কওঁতে আমি বাক্যটো ক'ব পাৰোঁ ইন দ্য মিন টাইম চি কেম ইন ঠিক আছে নেক্সট এটা বাক্য চাওক নেক্সট বাক্যটো কি কৈছে তাই সাৱধানে সকলো সৰু সৰু ভুল আঙুলিয়াই দিছিল এই বাক্যটো চাওক কি ক'লে তাই সাৱধানে সকলো সৰু সৰু ভুল আঙুলিয়াই দিছিল চ' এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত কওঁ তাই মোৰ সৰু সৰু ভুলবোৰ আঙুলিয়াই দিছিল এনেধৰণে যেতিয়া আমি ক'ব লগা হয় সাৱধানে বুলি ক'লেও সাৱধানে বুলি কওঁতে আমি এটা ৱৰ্ড ব্যৱহাৰ কৰিম কেয়াৰফুলি তেতিয়া আমি বাক্যটো কেনেদৰে ক'ম আমি ক'ব পাৰোঁ চি কেয়াৰফুলি পইণ্টেড আউট অল দ্য মাইনৰ মিষ্টেকচ ছি কেয়াৰফুলি পইণ্টেড আউট অল দ্য মাইনৰ মিষ্টেকচ এই বাইক চি কেয়াৰফুলি তাই সাৱধানে পইণ্টেড আউট মানে হ'ল আঙুলিয়াই দিছিল অল দ্য মাইনৰ মিষ্টেকছ সকলোবোৰ সৰু সৰু ভুল আঙুলিয়াই দিছিল আৰু কেতিয়াবা আমি কওঁ যে তুমি মিটিংখনৰ বাবে সময় উলিয়াব লাগে তুমি মিটিংখনৰ বাবে সময় উলিয়াব লাগে বা সময় উলিওৱা উচিত এনেধৰণে যেতিয়া আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ ইউ শ্বুড মেক টাইম ফৰ দ্য মিটিং ইউ শ্বুড মেক টাইম ফৰ দ্য মিটিং ইউ শ্বুড তুমি কৰা উচিত কি মেক টাইম মেক টাইম মানে হ'ল সময় উলিওৱা উচিত ইউ শ্বুড মেক টাইম ফৰ দ্য মিটিং তুমি মিটিংখনৰ বাবে সময় উলিওৱা উচিত ঠিক আছে এতিয়া চাওক নেক্সট বাক্যটো নেক্সট বাক্যটো কি কৈছে তেওঁ এতিয়া আৰু আগৰ নিচিনা নহয় এনেধৰণৰ বাক্যো আমি আমাৰ ডে' টু ডে লাইফত ব্যৱহাৰ কৰোঁ তেওঁ এতিয়া আৰু আগৰ নিচিনা নহয় এনেধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো ক'ব পাৰোঁ হি ইজ নট দ্য ছেইম পাৰ্চন এনিমৰ হি ইজ নট দ্য ছেম পাৰ্চন এনিমৰ তেওঁ আৰু এতিয়া আগৰ নিচিনা নহয় বুলি কওঁতে আমি বাক্যটো ক'ব পাৰোঁ হি ইজ নট দ্য ছেম পাৰ্চন এনিমৰ তেওঁ মানে একেজন ব্যক্তি হৈ থকা নাই বা আগৰ নিচিনা নহয় এনেধৰণে আমি ক'ব পাৰোঁ ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে তুমি তুমি মোক কিয় অপমান কৰা এই বাক্যটো চাওক কি কৈছে তুমি মোক কিয় অপমান কৰা এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে লাইফত ব্যৱহাৰ কৰিব লগা হয় আমি কেতিয়াবা কওঁ যে তুমি মোক কিয় লাষ্ট দিয়া তুমি মোক কিয় অপমান কৰা এনেধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো ক'ব পাৰোঁ হোৱাই ডু ইউ হিমুলিয়েট মি হোৱাই ডু ইউ হিমুলিয়েট মি হিমুলিয়েট মানে হ'ল অপমান কৰা বা লাষ্ট দিয়া চ' তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লোঁ হোৱাই ডু ইউ হিমুলিয়েট মি তুমি মোক কিয় অপমান কৰা বা কিয় লাষ্ট দিয়া ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে কিহৰ বাবে তুমি এনেকুৱা কৰা কিহৰ বাবে তুমি এনেকুৱা কৰা বা কি কাৰণে তুমি এনেকুৱা কৰা এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰোঁ আমি কওঁ যে তুমি কি কাৰণে এনেকুৱা কৰা কিহৰ বাবে এনেকুৱা কৰা বুলি কওঁতে আমি বাক্যটো ক'ব পাৰোঁ হোৱাট মেক্স ইউ ডু চ' হোৱাট মেক্স ইউ ডু চ' কিহৰ বাবে তুমি এনেকুৱা কৰাবা কিহে তোমাক এনেকুৱা কৰাই এনেধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো ক'লো হোৱাট মেক্স ইউ ডু চ' ঠিক আছে এতিয়া চ' আমি নেক্সট এটা বাক্য নেক্সট বাক্যটো চাওক কৈছে তুমি অন্য এটা সুযোগ পাবা তুমি অন্য এটা চান্স পাবা অন্য এটা সুযোগ পাবা এনেধৰণে ক'বলৈ যাওঁতে আমি ভৱিষ্যতত কৈছোঁ তেতিয়া আমি ভৱিষ্যতত বাক্যটো ক'ম তুমি আন এটা সুযোগ পাবা আন এটা সুবিধা পাবা এনেধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো ক'ব পাৰোঁ ইউ উইল গেট এন আনাডাৰ চান্স ইউ উইল গেট এন আনাডাৰ চান্স তুমি অন্য এটা চান্স পাবা বা অন্য এটা সুবিধা পাবা বুলি কওঁতে আমি বাক্যটো ক'লোঁ ইউ উইল গেট এন আনাডাৰ চান্স ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বেক্যটো কি কৈছে তেওঁ সঠিক সময়ত অফিচ আহি পালে তেওঁ সঠিক সময়ত অফিচ আহি পালে এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰোঁ তেওঁ একদম সঠিক সময়ত ঘৰ পালেহি তেওঁ সঠিক সময়ত অফিচ পালেহি এনেধৰণে যেতিয়া আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ সি এৰাইভ অফিচ ইন দ্য নিক অফ টাইম হি এৰাইভড অফিচ ইন দ্য নিক অফ টাইম মানে নিক অফ টাইম মানে সঠিক সময়ত যিটো সময়ত পাব লাগিছিল সেইটো সময়তে পালেহি বুলি কওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰিলোঁ ইন দ্য নিক অফ টাইম ঠিক আছে এতিয়া চাওক আমি নেক্সট চেণ্টেঞ্চ নেক্সট চেণ্টেঞ্চো চাওক কি কৈছে তোমাক হেৰুৱাবলৈ মোৰ সামৰ্থ নাই তোমাক হেৰুৱাবলৈ মোৰ সামৰ্থ নাই এনেধৰণে যদি আমি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ আই কাণ্ট এফৰ্ড টু লুজ ইউ আই কাণ্ট এফৰ্ড টু লুজ ইউ মোৰ মানে তোমাক হেৰুৱাবলৈ সাহস নাই বা সামৰ্থ্য নাই ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে মই তাইক সকলো কথা স্পষ্টভাৱে ক'লোঁ মই তাইক সকলো কথা স্পষ্টভাৱে ক'লোঁ বা স্পষ্ট ৰূপত ক'লোঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ আই কেটেগৰিকেলি টল্ড হাৰ এভৰিথিং আই কেটেগৰী আই কেটেগৰকেলি ট'ল্ড হাৰ এভৰিথিং কেটেগৰীকেলি মানে হ'ল স্পষ্টভাৱে তেতিয়া মই বাক্যটোত ক'লোঁ আই কেটেগৰীকেলি টল্ড হাৰ এভৰিথিং মই সকলোখিনি তাইক স্পষ্টভাৱে ক'লোঁ বা কৈছিলোঁ ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে মই যি পাৰোঁ কৰিলোঁ মই যি পাৰোঁ কৰিলোঁ আমি আমাৰ ডে' টু ডে' লাইফত কওঁ তুমি এক কামটো কৰিলা নে মই যিমান পাৰোঁ কৰিলোঁ বা মই যি পাৰোঁ কৰিলোঁ এনেধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো ক'ব পাৰোঁ উড মই কৰিলোঁ কি কৰিলোঁ হোৱাট আই কুড মই যি পাৰোঁ কৰিলোঁ বুলি কওঁতে মই বাক্যটো ক'লো আই ডিড হোৱাট আই কুড ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে তুমি চঞ্চল মনটোক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা উচিত তুমি মানে তুমি ধৰক ধৰ আমি ধৰক আমাৰ ডে' টু ডে লাইফত এনেধৰণৰ বাক্য কওঁ তুমি তোমাৰ চঞ্চল মনটো কণ্ট্ৰল কৰা উচিত বা কণ্ট্ৰল কৰিবলৈ যত্ন কৰা উচিত তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কি ক'ম আমি ক'ব পাৰোঁ ইউ শ্বুড ট্ৰাই টু কণ্ট্ৰল ইউ শ্বুড ট্ৰাই টু কণ্ট্ৰল তুমি কণ্ট্ৰল কৰা উচিত কি কণ্ট্ৰল কৰা উচিত তোমাৰ চঞ্চল মনটো তোমাৰ চঞ্চল মনটো বুলি কওঁতে আমি ক'ব লাগিব ইয়াৰ ফিকল মাইণ্ড ইউ শ্বুড ট্ৰাই টু কণ্ট্ৰল য়ৰ ফিকল মাইণ্ড ফিকল মানে হ'ল চঞ্চল চ' আমি বাক্যটো ক'লোঁ ইউ শ্বুড ট্ৰাই টু কণ্ট্ৰ'ল ইয়'ৰ ফিকল মাইণ্ড ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে কি হ'ব তাই যদি তোমাক আওকাণ কৰে কি হ'ব তাই যদি তোমাক আওকাণ কৰে বা ইগন'ৰ কৰে এনেধৰণে যদি আমি বাক্যটো ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি এটা ফ্ৰেছ ব্যৱহাৰ কৰিব লাগে কি হ'বৰ কাৰণে সেইটো হ'ল হোৱাট ইফ হোৱাট ইফ তাই তোমাক ইগন'ৰ কৰে বা আওকাণ কৰে হোৱাট ইফ চি ইগন'ৰছ ইউ হোৱাট ইফ চি ইগন'ৰছ ইউ কি হ'ব যদি তাই তোমাক ইগন'ৰ কৰে চ' এই ফ্ৰেছটো মনত ৰাখিব ঠিক আছে এতিয়া চাওঁ আমি নেক্সট চেণ্টেছোঁ নেক্সট চেণ্টেছটো চাওক কি কৈছে এনেদৰে অধ্যয়ন নকৰে বা এনেদৰে ষ্টাডি নকৰে ধৰক কোনোবা এজন পঢ়ি আছে বিচনাত শুই লৈ পঢ়ি আছে আপুনি কৈছে যে এনেদৰে অধ্যয়ন নকৰে বা এনেদৰে কিতাপ নপঢ়ে তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব পাৰে দিছ ইজ নট দ্য ৱে' টু ষ্টাডি দিছ ইজ নট দ্য ৱে টু ষ্টাডি এনেধৰণে অধ্যয়ন নকৰে বুলি কওঁতে আমি বাক্যটো ক'ম দিছ ইজ নট দ্য ৱে' টু ষ্টাডি ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে অনুগ্ৰহ কৰি মোক মোৰ বেগটো ধ ধৰিব পাৰিব নেকি এই বাক্যটো চাকি গৈছে অনুগ্ৰহ কৰি মোৰ বেগটো ধৰিব পাৰিব নেকি ধৰক আপুনি কাৰোবাক আপোনাৰ বেগটো ধৰিব দিছে আপুনি কৈছে যে অনুগ্ৰহ কৰি মোৰ বেগটো ধৰিব পাৰিব নেকি তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব পাৰে কু দিউ প্লিজ হ'ল মাই বেগ কু দিওঁ প্লিজ হ'ল মাই বেগ অনুগ্ৰহ কৰি আপুনি মোৰ বেগটো ধৰিব পাৰিবনে বা পাৰিব নেকি বুলি কওঁতে মই বাক্যটো ক'লোঁ কু দিউ প্লিজ হ'ল মাই বেগ এনেধৰণে আমি বাক্যটোক ক'ব লাগে এতিয়া চাওঁ আমি লাষ্ট বাক্যটো লাষ্ট বাক্যটো চাকি কৈছে তাই মোক এটা অদ্ভুত পৰিস্থিতিত পেলাইছিল এই বাক্যটো চাকি গ'লে তাই মোক এক অদ্ভুত পৰিস্থিতিত পেলাইছিল এনেধৰণৰ বাক্যও আমি আমাৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰোঁ চ' তাই পেলাইছিল বুলি কওঁতে আমি বাক্যটো ক'ব পাৰোঁ চি পুট মি চি পুট মি তাই মোক পেলাইছিল কিহত পেলাইছিল এক অদ্ভুত পৰিস্থিতিত বুলি কওঁতে আমি বাক্যটো ক'ব পাৰোঁ চি পুট মি ইন এ অকৱৰ্ড চিটুৱেশ্যন চি পুট মি ইন এ অকোৱাৰ্ড চিটুৱেশ্যন অকৱৰ্ড মানে হ'ল অদ্ভুত মানে অকৱৰ্ডটোৱে এনেধৰণৰ অৰ্থ প্ৰকাশ কৰে যিটো আপুনি প্ৰকাশ কৰিব নোৱাৰে মানে যিটো আপুনি ভবা নাছিলে তেনেধৰণৰ এটা চিটুৱেশ্যনত পেলাই দিছিল বুলি কওঁতে আপুনি বাক্যটো ক'ব পাৰে চি পুট মি ইন এ অকৱৰ্ড চিটুৱেশ্যন আশা কৰোঁ এই ভিডিঅ'টোত ইনক্লুড হোৱা প্ৰত্যেকটো বাক্যই আপোনালোকে নিশ্চয় ভাল পালে আৰু এনেধৰণৰ বাক্যবোৰ আপোনালোকে আপোনালোকৰ ডে' টু ডে' লাইফত ব্যৱহাৰ কৰিব পাৰিব যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি যাবলৈ সলনি নাপাহৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব মই এনেধৰণৰ ভিডিঅ' ৰেগুলাৰ আপোনালোকৰ বাবে আপলোড কৰি থাকোঁ আপোনালোকে নটিফিকেশ্যন পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' হেভ এ নাই ষ্টে